हाय फ्रेंड्स, वेलकम बैक। देखिसे किमान भलाटिलिटी मार्केटत बाप रे बाप। एटा केन्डेलर भितरते माने निफ्टी किमान पॉइंटर एटा केन्डेलर भितरते माने 20-30 पॉइंटर 5 मिनिटर केन्डेलते मुभ करे स्टील एकदम सपोर्टत। तो एटा एनालिसिस क्यों शेयर करी आसु कारण एटु तो सिंपल एनालिसिस मय एटु प्रत्येकटा भिडियोत कमे मार्केट ऊपर गई आसे यापरा जो रेजिस्टेंस लय यापरा घूरी आइसे आको सेकेंड टाइम रेजिस्टेंस लैसे थार्ड टाइम देखिसे घूरी आइसे थार्ड टाइम घूरी आही जेतिया मय कइसो मय ब्रेकआउटत खूब कम ट्रेड लौं मय सदा कि करू रिट्रेसमेन्ट लगे वेट करू। तो मार्केट साउक जे ए लेवलत आहिसिले एक्जेक्टली ए लेवलत मय बाय करिसु। बाय करा लगे मोर सुविधा तो कि होल मोर स्टप लस तो एकेबारे होल होल जदिओ मार्केट इमान भलाटाइल होय आसे एटा केन्डेलर भितरते 20 पॉइंट 30 पॉइंटर मुभमेन्ट आपन लगे जदि साइ केन्डेल बिलाक तो देखिबो ए केन्डेल बिलाकत एटा एटा केन्डेलते 25 पॉइंट्स किबा पॉइंट्स एटा केन्डेलते 25 पॉइंट्स 30 पॉइंट्स मुभमेन्ट दी आसे मार्केटे स्टील तार क्षेत्र तो कि होल मैं जो सपोर्ट किनीस एकदम सपोर्ट किना लगे कि मोर स्टप लस चाक मात्र 20 पॉइंट। तो मोर एंट्री प्राइस देख 14,423 मैं अर्डर बुक देखा दीसूँ यू मैं बाय कर 14,423 और मोर स्टप लस दी चाक 14,402 तार माने इमान भोलाटाइल मार्केट तो मोर स्टप लस मात्र 21 पॉइंट्स। तो 21 पॉइंट्स मैं स्टप लस दी और मोर टार्गेट हो गल मिनिमाम स्टार्टिंग इतना मैं 1:2 रिस्क टू रेडर कारण वेट करूँ और नर्मेली मैं इंटरडेट 1:1.5 एक्सपेक्ट करूँ स्टील आज मार्केट अलग भोलाटाइल कारण भाई 1:2 रिस्क टू रिवार्ड तो दी पे तो चाँ कि है बर्तमान जो पजिशन चाँव स्टार्टिंग ट्रेड तो लगे लगे लसत आ এতিয়া বাৰু কাৰণ দেখিব ট্ৰেডটো লোৱাৰ লগে লগে এৰিয়া কেণ্ডেলটোত মই ট্ৰেডটো লৈছিলোঁ লৈ পেলাই এতিয়া লছলৈকে আহিছিলে এতিয়া এটা ইয়াৰ পৰা ছাপৰ্ট লোৱা যেন লাগিছে যদি টাৰ্গেট এচিভ হয় বা ষ্টপ লছ হিট হয় মই আপোনালোকৰ লগত আপডেট কৰিম বাৰু। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক। তো দেখিব মোৰ ষ্টপ লছ হিট হৈ গ'ল। তো মাৰ্কেট চাওক যদি মই ষ্টপ লছ নিদিলোঁহেঁতেন কিমান ডাঙৰ এটা লছ হ'লহেঁতেন। তো দেখিব মোৰ স্টপ লস তেতিয়াই দিয়া আছিলে 14,402 আৰু একজেক্টলি এইটো লেভেলতে স্টপ লস ট্ৰিগাৰ হৈ গ'ল 402। তো মোৰ লছ হ'ল, বেছি লছ নহয়, এটা লটত নিফটি মাত্ৰ 1,500 লছ হ'ল। তো মোৰ প্ৰফিট টাৰ্গেট আছিলে মোটামুটি 3,000, মোৰ দেন এৰাউণ্ড 3,000 ৰুপিজ। এইটো যদি মই স্টপ লছ নিদিলোঁহেঁতেন চাওকচোন কিমান ডাঙৰ লছ হ'লহেঁতেন, অলমষ্ট 4,000, এতিয়া 4,000 লছ ৰানিং হৈ থাকিলহেঁতেন এতিয়ালৈকে। তো তেনেকে যদি মার্কেট যিদিনাখন আপোনাৰ ডাইৰেকশ্যনত নাযায় তেতিয়াহ'লে আপুনি মার্কেটৰ লগত ফাইট কৰি লাভ নাই, সৰু ষ্টপ লছ দিয়ক আৰু ওলাই যাওক। যিদিনা মার্কেট আপোনাৰ ডাইৰেকশ্যনত যাব সেইদিনাখন আপোনাক মার্কেটে ভাল প্ৰফিট দিবই। একচুৱেলি মই দুটা ট্ৰেড অপৰচুনিটি পাইছিলোঁ, ইয়াৰ ট্ৰেডটো মই বুজাই দিলোঁ নিফটি কেনেকৈ এটা প্ৰিভিয়াছ ৰেজিষ্টেন্স থাৰ্ড টাইম ব্ৰেক কৰি ৰিট্ৰেচমেণ্টত মই ট্ৰেড লৈছিলোঁ, সেইকাৰণে মোৰ ষ্টপ লছটো বহুত সৰু হ'ল। একেধৰণে মই বেংক নিফটি ট্ৰেড এটা পাইছিলোঁ, বেংক নিফটিত যদি ট্ৰেডটো লোৱা হয় মোৰ প্ৰফিটত আহিলেহেঁতেন। দুটা মানে কণ্ট্ৰাডিক্টৰী ট্ৰেড পাইছিলোঁ। নৰ্মেলি নিফটি আৰু বেংক নিফটি একে ডাইৰেকশ্যনত যায়। তো আপোনালোকে জানে কেণ্ডেল ষ্টিক পেটাৰ্ণ মোৰ বহুত ফেভৰেট হয়। তো আপোনালোকে দেখিব মাৰ্কেট যদি ওপৰফালে গৈ আছিলে 5 মিনিট চাৰ্টত, এফালে এটা প্ৰিভিয়াছ ৰেজিষ্টেন্স লেভেল এটা আছিলে, এই লেভেলবিলাক এই প্ৰিভিয়াছ ৰেজিষ্টেন্স লেভেলত আপোনালোকে দেখিব বেংক নিফটিয়ে এই চাওক এটা গ্ৰীণ কেণ্ডেল, দুটা ডজি কেণ্ডেল আৰু এটা ৰেড কেণ্ডেল। মোৰ ভতিজাটোৱে মোৰ গাত পানী ঢালি আছে, একো নাই বাৰু। তো দেখিব আপোনালোকে গ্ৰীণ কেণ্ডেল, দুটা ডজি, এটা ৰেড কেণ্ডেল, এইটো হৈ গ'ল আপোনাৰ ইভিনিং ষ্টাৰ। যেনেকৈ মৰ্ণিং ষ্টাৰ থাকে তেনেকৈ মোৰ ভিডিঅ' ৰেকৰ্ডিঙৰ পৰা অৱস্থা বেয়া কৰি দিছে। তো এটা দেখিব মৰ্ণিং ষ্টাৰ, মৰ্ণিং ষ্টাৰ এই ট্ৰেডটো ল'ম বুলি ভাবিছিলোঁ, কিন্তু মোৰ নিফটিতহে বেছি মন গ'ল, যিহেতু ট্ৰেণ্ডটো আপ ট্ৰেণ্ড আছিলে নিফটিত ল'লোঁ। তো বেংক নিফটিত লোৱা হয় ভাল প্ৰফিট আহিলেহেঁতেন। অ'কে, একো নাই, ষ্টপ লছ একেবাৰে সৰু, নেক্সট টাইম যেতিয়া প্ৰফিট কৰিম ইয়াতকৈ বহুত ডাঙৰ প্ৰফিট কৰিম। ঠিক আছে, ভিডিঅ'টো আজি লছ হ'লেও এটা ভিডিঅ' দিছোঁ যাতে আপোনালোকৰ লাৰ্ণিং এটা হয় কেনেকৈ আপোনালোকে সদায় প্ৰফিট কৰিব নোৱাৰে, লছ হ'বই, যিদিনাখন লছ হ'ব সৰুকৈ লছ দি আপুনি ওলাই আহিব লাগিব। তো আজি আৰু মই ট্ৰেড চেড নকৰোঁ আৰু, এতিয়া হৈ গ'ল আজিলৈকে। তো ভিডিঅ'টো কেনে পালে জনাব, আৰু অলপ ডিষ্টাৰ্বিং হৈছে ভিডিঅ'টো বাৰু, আকৌ ছেকেণ্ড টাইম ৰেকৰ্ডিং নকৰোঁ আৰু। তো ঠিক আছে বাৰু, ৰাখিছোঁ, ধন্যবাদ।